কি হব যদি আজি আপুনি এক উজ্জ্বল তৰা হৈ যায়? আৰু মই কৈছোঁ আপোনালোকে এক উজ্জ্বল তৰা হ'ব পাৰিব। কেনেকৈ? আজিৰ এই ভিডিঅ'ত আমি চাম। প্ৰিয়সকল, আমি যেতিয়া মথি দুই অধ্যায় এক আৰু দুই পদ আৰু ন পদ পঢ়োঁ, আমি এক বিশেষ স্পেচিয়েল তৰাৰ বিষয়ে পঢ়িবলৈ পাওঁ, যিটো নেকি যীশুখ্ৰীষ্টৰ জন্ম হোৱাৰ সময়ত মেনশ্যন কৰা হৈছে বাইবেলত। আহক আমি এই শাস্ত্ৰাংশবোৰ পঢ়োঁ। হেৰোদ্ৰজাৰ দিনত যিহুদিয়াৰ বৈতলেহেমত যীশুৰ জন্ম হলত চোৱা, পূবফালৰ পৰা কেইজনমান জ্যোতিষী পণ্ডিতে জেৰুচালেমলৈ আহি সুধিলে, যিহুদিয়াবিলাকৰ যি ৰজা জন্মিল তেওঁ ক'ত? কিয়নো আমি তেওঁৰ তৰা পূবফালে দেখা পাই তেওঁক প্ৰণিপাত কৰিবলৈ আহিলোঁ। নপদ, তেওঁলোকে ৰজাৰ এই কথা শুনি গ'ল, তাতে চোৱা, যি তৰা তেওঁলোকে পূবফালে দেখিছিল সেই তৰা তেওঁলোকৰ আগে আগে গৈ ল'ৰাটি থকা ঠাই পাই তাৰ ওপৰত ৰৈ থাকিল। এক বিশেষ আৰু স্পেচিয়েল তৰা আমি যীশুখ্ৰীষ্টৰ জন্মত দেখা পাইছিলোঁ, যি তৰা নেকি জ্যোতিষী পণ্ডিতবিলাকক তেওঁবিলাকৰ পথ দেখুৱাইছিলে আৰু যীশুখ্ৰীষ্টৰ জন্ম আৰু তেওঁ ক'ত জন্ম তাৰ ইংগতি দিছিলে। প্ৰিয়সকল, মই কৈ গ'লোঁ যে আপুনিও এক তৰা হ'ব পাৰে। ইউ কেন বি এ ব্ৰাইট শ্বাইনিং ষ্টাৰ। কেনেকৈ? তাৰ বিষয়ে আজি আমি শিকিম এই ভিডিঅ'ত। প্ৰিয়সকল, আমি এই যি শাস্ত্ৰাংশ তাৰ পৰা বুজিবলৈ পাইছোঁ যে সেই তৰাৰ এক পাৰ্পজ আছিলে, এক উদ্দেশ্য আছিলে। সেই উদ্দেশ্যটো হৈছে সেই জ্যোতিষী পণ্ডিতবিলাকক লিড কৰি লৈ যোৱা, দৰ্শুৱাই দিয়া ক'ত যীশুখ্ৰীষ্ট জন্ম হৈছে। হয় প্ৰিয়সকল, সেই তৰাক সেই কাৰ্যৰ কাৰণেই ধাৰ্য কৰা হৈছিলে আৰু সেই তৰাই তাৰ একজেক্ট ৱৰ্ক কৰিলে। কি কৰিবলগীয়া আছিলে সেই কাম তেওঁ কৰিলে, যদিকি পণ্ডিতবিলাকক নি কিনে যীশুখ্ৰীষ্টৰ জন্মৰ ঠাইত লৈ গ'ল। প্ৰিয়সকল, আপুনিও যীশুখ্ৰীষ্টৰ এক উজ্জ্বল তৰা হ'ব পাৰে, যিটো নেকি মানুহবিলাকক, যিবিলাকে অন্ধকাৰত আছে, যিবিলাকে খ্ৰীষ্টক নাজানে, যিবিলাকে আজি অপথে গৈ আছে, যিবিলাকে সত্য ঈশ্বৰক জনা নাই, যিবিলাকে জানিও নুশুনা হৈ আছে, যিবিলাকে এই সংসাৰৰ দুখ বেদনা, এই সংসাৰৰ মায়ামোহত জীৱন নিৰ্বাহ কৰি আছে, সেই লোকবিলাকক আজি আপুনি এক উজ্জ্বল তৰা হৈ তেওঁলোকক লৈ যাব পাৰে যীশুখ্ৰীষ্টৰ ওচৰলৈ। প্ৰিয়সকল, সেই তৰাই নিজৰ কাৰ্য কৰিলে আৰু যীশুখ্ৰীষ্টৰ ওচৰত লৈ গ'ল। আজি আমি সেই তৰা হ'ব পাৰোঁ। আমিও সেই যেনেকৈ তৰাই জ্যোতিষী পণ্ডিতবিলাকক লৈ গ'ল, আমিও আমাৰ এই সংসাৰৰ লোকবিলাকক, যিবিলাকে নাজানে ঈশ্বৰক, সেই লোকবিলাকক আমি যীশুখ্ৰীষ্টৰ ওচৰলৈ লৈ যাব পাৰোঁ আৰু আমি এক সঁচাকৈ এক উজ্জ্বল তৰা হ'ব পাৰোঁ যীশুখ্ৰীষ্টই। আৰু সেই উদ্দেশ্যৰেই খ্ৰীষ্টই আমাক এই পৃথিৱীত থৈছে, যাতে লোকবিলাকক আমি তেওঁৰ বাৰ্তা বিলাওঁ, তেওঁৰ সেই সুসংবাদ দি লোকবিলাকক যীশুখ্ৰীষ্টৰ চৰণলৈ লৈ যাওঁ। প্ৰিয়সকল, আৰু আমাৰ ৰেছপনচিবিলিটি তাতেই শেষ নহয়। এই তৰাৰ বিশেষত্ব আমি যেতিয়া পঢ়োঁ, যীশুখ্ৰীষ্টৰ জন্মত যি তৰা ওলাইছিলে, আপুনি অবাক হ'ব। আপুনি চোৱক, প্ৰথমে সেই তৰা ইয়াত দুই পদত আমি পঢ়িলোঁ, মথি দুই অধ্যায় দুই পদত, যে সেই তৰা প্ৰথম জ্যোতিষী পণ্ডিতবিলাকে দেখিলে, কিন্তু তাৰ পাছত হয়তো তেওঁবিলাকে চালে পূবফালে ওলাইছে, কিন্তু সেই সময়ত লিড কৰা নাছিলে। কিন্তু কি হ'ল পাছত, তেওঁবিলাকে পূবফালে যেতিয়া যাত্ৰা কৰিলে, শেষত তেওঁবিলাকে ভাবিছে যে ৰজাৰ পুত্ৰই হয়তো ৰজা হ'ব পাৰে, হেৰোদেশ্বৰত গ'ল, যিহুদিয়াৰ যি ৰজা জন্মিল তেওঁ ক'ত বুলি কৈছে। সেই সময়ত হেৰোদ ন খং উঠিলে, তেওঁৰ কোন ৰজা হ'ব মোৰ ঠাইত, মই কাকো হ'ব নিদিওঁ। আৰু আমি ৰেষ্ট অফ দ্য ষ্টৰী জানো, কেনেকৈ সৰু ল'ৰা ছোৱালীবিলাকক হেৰোদে মাৰিছিলে। তো প্ৰিয়সকল, তাৰ পাছত ন জ্যোতিষী পণ্ডিতবিলাকক সেই ঘৰৰ পৰা ওলোৱাৰ পাছত সেই তৰাই কি কৰিলে, লিড কৰি লৈ গৈছে। তাৰ পাছত আমি পাওঁ সেই তৰাই একজেক্টলি য'ত যীশুখ্ৰীষ্টৰ জন্ম হৈছিলে তাত গৈ কিনে ৰখিলে বুলি কৈছে। তাৰমানে পথ দেখুৱাই লৈ গৈছে, টিল দ্য প্লেচ ৱেৰ জিজাছ ৱাজ বৰ্ণ, তাহাৰ পৰাহে লৈ গৈছে। প্ৰথমে অকল চালে তৰাটো, তাৰপাছত যেতিয়া নেকি ৰজাৰ ঘৰত গ'ল, তাৰ পাছত তৰাটোৱে ন গম পাই গ'ল, নহয় ইয়াক ইহঁতকতো মই ডাইৰেক্ট যীশুখ্ৰীষ্টৰ চৰণত লৈ যাব লাগিব। সেই তৰাই লৈ গ'ল আৰু একজেক্টলি যীশুখ্ৰীষ্টৰ জন্মৰ ঠাইত পালে। প্ৰিয়সকল, ঠিক তেনেদৰে আমাৰ ৰেছপনচিবিলিটি বহুত সময়ত আমি ভাবোঁ অকল বাৰ্তা বিলোৱাই বিলাই কিনে এৰি দিয়াটো,
আমি বহুত সময়ত আজি হয়তো চাৰ্চবিলাকত চাওঁ, বিশ্বাসীবিলাকক ওৱান টাইম আমি বাৰ্তাবিলাকৰ চাৰ্চত লৈ আহোঁ আৰু তেওঁবিলাকৰ পৰিস্থিতি কেনেকুৱা আছে, কি হৈ আছে আমি হয়তো নাজানো। আমি এক চিম্পল বিলিভাৰ হিচাপে কেতিয়াবা কাৰোবাক কিবা এটা কথা কওঁ খ্ৰীষ্টৰ বিষয়ে আৰু তাৰ পাছত আমাৰ ৰেছপনচিবিলিটি শেষ হৈ নাযায়। আমাক একজেক্টলি লিড কৰি লৈ যাব লাগিব যীশুখ্ৰীষ্টৰ চৰণলৈকে আৰু সিহঁতক ৰাখিব লাগিব। প্ৰিয়সকল, যীশুখ্ৰীষ্টৰ চৰণলৈকে সিহঁতক ন পথ দেখুৱাই লৈ যাব লাগিব। কি কৰিব লাগে একজেক্টলি খ্ৰীষ্টত থাকিলে, খ্ৰীষ্টক ন অনুসৰণ কৰা মানেনো কি? আমি যদি খ্ৰীষ্টত চলোঁ আমি কেনেকৈ জীৱন নিৰ্বাহ কৰিব লাগে, আমি কি কৰিব পাৰোঁ আমাৰ বিশ্বাস অধিক বলন্ত কৰিবৰ কাৰণে? সেই তৰাই নিজৰ ৰেছপনচিবিলিটি কৰিলে, লিড কৰি লৈ গৈছে একজেক্টলি দ্য প্লেচ ৱেৰ জিজাছ ৱাজ। আমিও আজি সেই তৰাৰ উজ্জ্বল তৰাৰ নিচিনা হ'ব পাৰোঁ। যদি মানুহবিলাকে খ্ৰীষ্টক জানিছে তেনেহ'লে আমি প্ৰথমে সিহঁতক ন খ্ৰীষ্টৰ ওচৰলৈ লৈ যাম আৰু একজেক্টলি পথ দেখুৱাই লৈ যাম, ক'ত কি কৰিব লাগে কি কৰিব নালাগে। সিহঁতক বাইবেলৰ শাস্ত্ৰাংশবোৰ বুজাম, বিশ্বাসত বলৱন্ত কৰিম আৰু সেই জেগাত থ'ম য'ত নেকি যীশুখ্ৰীষ্ট আছে। আৰু শেষত প্ৰিয়সকল, আমি গম পাইছোঁ সেই তৰাই গৈ কিনে একজেক্টলি সেই জেগাতে ৰখিলে য'ত নেকি যীশুখ্ৰীষ্টৰ জন্ম হৈছিলে। ইফালে সিফালে যোৱা নাই, তাৰ পৰা আগবাঢ়ি যোৱা নাই, পিছ হৈও যোৱা নাই, আৰু তাৰ পৰা আমি সেই তৰাৰ কাহিনী পঢ়িবলৈ নাপাওঁ। কাৰণ সেই তৰাক এক মহান উদ্দেশ্যৰে পঠোৱা হৈছিলে। আমি নাজানো সেইটো কিবা ইমেজিনেৰী আছিলে নে কি আছিলে, কিবা এটা তৰা যাৰ নেকি মেনশ্যন আমি বাইবেলত আৰু দেখা নাপাওঁ, কিন্তু হ'লেও তেওঁৰ উদ্দেশ্য এটাই আছিলে সেই তৰাৰ, যে সেই জ্যোতিষী পণ্ডিতবিলাক লৈ যোৱা আৰু তাত থিয় হোৱা, মানে ৰখি আছিলে তৰাটো এই জেগাতে যীশুখ্ৰীষ্টৰ জন্ম হৈছে বুলি। প্ৰিয়সকল, আমিও যদি এক উজ্জ্বল তৰা হ'ব বিচাৰোঁ, আমি একজেক্টলি আমাৰ উদ্দেশ্যটো জানিব লাগিব, আমাৰ ফ'কাছটো যীশুখ্ৰীষ্টত থাকিব লাগিব আৰু তাত গৈ ষ্টেণ্ড ল'ব লাগিব, খ্ৰীষ্টত ষ্টেণ্ড ল'ব লাগিব। তাৰ পৰা যদি আমি আমাৰ বিশ্বাসটো এফালে কৰোঁ, আমাৰ বিশ্বাসটো সেফালে কৰোঁ, আমি নিশ্চয় পথ পাহৰি যাম। আমি মানুহবিলাকক সেই লৈ যাব পাৰোঁ যীশুখ্ৰীষ্টৰ ওচৰত আৰু তাত আমাক সিহঁতক গঢ় দিব লাগিব। এইটো বিশ্বাস কৰিব লাগে, এইটো বিশ্বাস কৰিব লাগে, তাৰ পৰা সিফালে সিফালে যদি আমি শিকাই থাকোঁ তেনেহ'লে কোনো খ্ৰীষ্টত ন আচল অনুসৰণকাৰী হ'ব নোৱাৰে। আমি নিজেই প্ৰথমে ষ্টেণ্ড হ'ব লাগিব খ্ৰীষ্টত, সঁচাকৈ খ্ৰীষ্টত বলৱন্ত হ'ব লাগিব আৰু তাৰ পাছত আমি মানুহবিলাকক নি কিনে যীশুখ্ৰীষ্টক ষ্টেণ্ড কৰাব পৰাব লাগিব। যেনেকৈ সেই তৰাই ন ইয়াতে আছে বুলি কৈ ষ্টেণ্ড হৈ ষ্টেণ্ড ল'লে আৰু আমিও লোকবিলাকক ষ্টেণ্ড ল'ব পাৰোঁ সেই যীশুখ্ৰীষ্টৰ ঠাইত। তেওঁৱেই সত্য পথ আৰু জীৱন হয়, তেওঁৰ বাহিৰে উদ্ধাৰ নাইকিয়া, এই কথা আমি লোকবিলাকক বুজাব পাৰোঁ। মই বিশ্বাস কৰিছোঁ প্ৰিয়সকল, আপোনালোকে এই বাৰ্তা বুজিব পাৰিলে। আহক আমি নিজতে নিজে এক উজ্জ্বল তৰা হওঁ, আমি লোকবিলাকক খ্ৰীষ্টৰ পথত লৈ যাম আৰু তেওঁবিলাকক শিকাম খ্ৰীষ্টান জীৱন যাপন কেনেকৈ কৰিব লাগে, আৰু শেষত আমি খ্ৰীষ্টত বলৱন্ত হ'ম, তেওঁক ষ্টেণ্ড ল'ম। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক।